বৰ্তমান হালধি লৈছোঁ আজি ফাৰ্ষ্ট হালধি গুড়ি ল'ব ওলাইছোঁ আৰু এটা কথা কওঁ এইখিনিতে আপোনালোকক মেচিনত সম্পূৰ্ণ মিহি হোৱা ছিষ্টেমৰ আগমুহূৰ্তত মানে কি মেচিনত দুবাৰকৈ দিব লাগে দুবাৰকৈ দিয়াৰ পিছতহে মানে নেক্সট বাৰ সুন্দৰ মিহি আমি যিটো হালধি আমি খাব পাওঁ বজাৰ ধৰিছোঁ পাউডাৰ পাওঁ হালধি পাউডাৰ যিটো মিহি যিটো পাওঁ সেইটো এটা সুন্দৰ এটা স্পেচিয়েল হৈ আহিব আৰু ফাৰ্ষ্ট আমি অলপ মিহি কৰি লৈছোঁ তো মিহি মানে কি সম্পূৰ্ণ ডাঙৰ দেখিছোঁ ডাঙৰ হৈ আছে ইয়াক মানে অলপ মিহি কৰা যাব তাৰপিছত নেক্সট বাৰ আৰু এবাৰ দি একদম সম্পূৰ্ণ পাউডাৰ হৈ আহিব আৰু কিন্তু আপোনালোকক এটা কথা কওঁ আপোনালোকে যদি মোৰ ভিডিঅ' আগতে চাইছে মোৰ যিটো বৰ্তমান চলাই আছে যিটো মিনি ৰাইচ মিল সেই ৰাইচ মিলটো মই আগতে 2-3টা ভিডিঅ' দিছোঁ নিশ্চয় যদি আপোনালোকে চাইছে যে গম পাব কাৰণ মই আগতে মই যিকেইটা ভিডিঅ' দিছিলোঁ এই ভিডিঅ'কেইটাত কেনেকৈ মই ধানৰ পৰা চাউল ওলাব পাৰি কেনেকুৱা কোৱালিটি সম্পূৰ্ণ কোৱালিটিৰ ওপৰত ভিডিঅ'টো বনাইছিলোঁ আৰু চাউলৰ পৰা কেনেকৈ পিঠাগুড়ি ওলাব পাৰে সেইটো ভিডিঅ' দিছোঁ আৰু মই ফাৰ্ষ্ট হালধি শুনি হেৰি কৰিছোঁ আৰু এতিয়া ফাৰ্ষ্ট ষ্টেপটো হৈ গৈছে কাৰণ মই ফাৰ্ষ্ট ষ্টেপত আমি অলপ মিহি কৰি লৈছোঁ মিহি কৰাৰ পিছত চাওঁ কেনেকুৱা দুখ হৈ আছে কাৰণ ফাৰ্ষ্ট ভিডিঅ'টো বনাইছোঁ না এই চাওক এতিয়ালৈ আমি যিটো দেখিছোঁ মানে এতিয়াও মানে সম্পূৰ্ণ মিহি হোৱা নাই কাৰণ আমি এইটো নেক্সট আৰু এবাৰ দিলে আপোনাৰ যিটো পাউডাৰ দৰে হ'ব আৰু আমি এতিয়া তাৰ ভিতৰত যিখন ফাৰ্ষ্ট এখন চাকনি দিছিলে চাকনিখিনি চেঞ্জ কৰি এখন বেলেগ চাকনি দিম কাৰণ এই চাকনিখনে খালি আমি হেৰিটো অলপ মিহি কৰিব পাৰোঁ কিন্তু সম্পূৰ্ণ পাউডাৰ দৰে নহয় যিটো আমি খাব পৰা অৱস্থাত সেইটো নহয় আৰু আমি দ্বিতীয়বাৰ দিলোঁ কাৰণ চাকনিখন চেঞ্জ কৰিলোঁ এতিয়া আমি মিহি কিদৰে সম্পূৰ্ণ লাষ্টলৈ চাওক দিলোঁ আপুনি লাষ্টত গম পাব কেনেধৰণৰ হালধিৰ যিটো পাউডাৰ কেনেধৰণৰ হয় কেনেকুৱা কোৱালিটি কেনেকুৱা আহে নিশ্চয় আমি দেখুৱাইছোঁ ভিডিঅ' চাই থাকক আৰু ইতিমধ্যে আমাৰ যিটো হালধি গুড়া কৰা ছিষ্টেম সেই ছিষ্টেমটো হৈ গৈছে কাৰণ দুবাৰকৈ দিলোঁ দুবাৰকৈ দিয়াৰ পিছত আমাৰ যিটো হালধি পাউডাৰ কেনেকুৱা হয় চাওঁ কোৱালিটি কাৰণ ফাৰ্ষ্ট কৰিছোঁ মই এই মেচিনত খুন্দি হেৰি কৰিছোঁ এই চাওক ইমান বেয়া হোৱা নিশ্চয় ভালেই হৈছে আৰু আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব আৰু মই ওচৰৰ পৰা জুম কৰি দেখুৱাইছোঁ আপোনালোকক বাৰু চাওক এটা সুন্দৰ কোৱালিটি আমি যিটো বজাৰত যিটো পেকেট পাউডাৰ পাওঁ সেই পাউডাৰটো এটা সুন্দৰ মিহি হৈছে আৰু সেয়া এটা ভিডিঅ' আছিল যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই